Hello everybody, mau dipanggilnya mau edition dulu ya, pelaku pokoknya aku nomor bar sokram dan lalu. Aji itu ternyata nongkat kamas ya, gue dikit nongkat gue asuh, mbak aji itu nongkat sokram. Kita motor blog pun, ini motor blog itu pun ada arota karena sih, mau back to lagu apa ya, kita mountain itu jackson kemarin tuh. Mbak Bilu hekan ya, kita taste tuh kudu kenapa harus kudu taste tuh, view tuh kenapa ya. Ternyata besi kita nongkom, apa kan video tuh, arang pokoknya. Aku tanpa tiket pasien, kenapa mau? Hei golu, Noise play blog edition, কিন্তু হলে কি হবো ক্যামেরা কাল দিয়ে একদম ফটোয়া তাহলে দাম নাই এসলে হলো তাহলে বেরো সাইডে দাম আছে এরো সাইডে দাম নাই তাহলে খালি যা পাইছি গিয়া আমারে বা মূল কামটো কই নিব লাগিব তাহলে নয় এখন ঘুরি আসলে আমি এটা যাম আপনার পেছত নগাঁও কেনো মই তাতে তাই ইউটিউবৰ লিটার এটা বস্তু বনাব দেখিলো বস্তুটো কি অলপ দেখাই আছো এখন আছে মৈগা চাটি গেট আগৰ মৈগা চাটি কাৰ এৰিয়া মৈগা চাটি মজাত বহুত পাৰ্থক্য মৈগা চাটি কাৰ গছ গছ কাটি পোৰা তেজ কৰি দিলে কি আহি পালোহি আনন্দৰাম ঢেকীয়া কোন কেতু মানে আমাৰ নতুন দলং বুলি কওঁ আমি Saya ada taruh kondolong, mana ada lukis. Kita clock tower.
তাহলে রাতে ক্লক টাওয়ারটো আর বিয়া ধুনিয়া লাগে লাইটিং অর কারণে লাগিতে এটো আছে নগাঁও ক্লক টাওয়ারটো আজি অবশ্যই রোডটো ইমান নাই অত্যাধিক কোমল পুরা এতিয়া আমি আহি গলো এটি রোডত ভালে আছে নগাঁও পোস্ট অফিস এফালে আছে আমার পশ্চিমজপনীত নগাঁও কলেজ আসলে নগাঁও আহিলে দেওবাৰে মটৰবাগী শ্বপিং কৰিবলৈ ভাল হয় দেওবাৰে দামটো একেবাৰে কম থাকে আচলতে জয়শ্ৰী হলৰ ওচৰ পালোহি জয়শ্ৰী হলটো বৰ্তমান নাই ভাঙি পেলালে পোনামতে ইয়াত এটা মালিক কমপ্লেক্স বনাব নেকি কিন্তু এতিয়া আমি আগতে আহি পালোহি স্বপ্না প্লেচ আমি এতিয়া আগতে বস্তুটো লৈ লওঁ স্বপ্না প্লেচত আহিলোঁ কিন্তু ষ্টিকাৰটো বনোৱা হোৱা নাই আচলতে মই মোৰ ইউটিউব চেনেলৰ কাৰণে এটা ষ্টিকাৰ বনাব দিছিলোঁ বাইক গাড়ীত মাৰিবলৈ আৰু ক'ৰবাত য'ত যাওঁ তাতে ষ্টিকাৰটো মাৰি আহিব পালে ভাল লাগিব গতিকে বনাব দিলোঁ ষ্টিকাৰ বেছি নহয় 24টা বনাব দিছিলোঁ এটা চিটত 24টা আহে সেইকাৰণে কওঁ এটা চিটে বনাইছোঁ অনলি চাই লওঁ কেনেকুৱা কোৱালিটি আছে এতিয়া অহালৈকে 3টামানত মাতিছে গতিকে আমাৰ হাতত এতিয়া আহিছে এটা এটা এতিয়া আমাৰ হাতত আছে সময় দুঘণ্টা 3টা বুলি কৈছে 3টাত নহয় থাকে আৰু দেৰি লাগিব দুঘণ্টামান সময় আছে গতিকে এতিয়া ভালকৈ নগাঁও টাউনখন এক্সপ্ল'ৰ কৰিম নগাঁও টাউনৰ অলি গলিবোৰ দেখুৱাম ভালকৈ আচলতে আমাৰ যেতিয়া নগাঁও বৰ্তমান নগাঁৱৰ MLA ৰূপক শৰ্মাদেৱ তেওঁ হোৱাৰ পৰা নগাঁওখনৰ ৰাস্তা ঘাট বাট বহুত উন্নত হ'ল বহুত দলং আগতে বাঁহ কাঠৰ আছিলে এতিয়া বহুত পাকাৰ হ'ল আজি চব দেখুৱাই আছোঁ গোটেইখিনি প্ৰথমতে আমি যাম এতিয়া এইফালে মানে যিটো এইটো ৰোডৰ ৰাস্তা তেজপুৰ কলিয়াব জখলাবন্ধা বোকাঘাট উজনি অসমলৈ যোৱা ৰাস্তাত আমি যাম এতিয়া এই আহি পালোহি আহি পালোহি নগাঁও LIC অফিচ আচলতে এই একশ্যন কেমেৰাটো হেৰি হেলমেটত হ'লে ভাল হয় আপোনাৰ ডিঙিটো যোনফালে চাই আপুনি কেইটাফালে ঘূৰি যায় কিন্তু বাহুত ল'লে বেগত মাউণ্ট কৰিলে অলপ প্ৰব্লেম এটা হয় অকল পঞ্চায়তত দেখা পায় ছাইডটো দেখা নাপায় এতিয়া আমি পাম নগাঁও ষ্টাইল বজাৰ নগাঁও ষ্টাইল বজাৰ পিছত এতিয়া পাম এইকেইটা ডাঙৰ ডাঙৰ বেনাৰ লগাই থোৱা আছে আছে নগাঁও ষ্টাইল আমাৰ নগাঁও যিখিনি মানুহ আছে একেলগেতো চিনি পায়েই হ'লেও মই বাহিৰৰ যিখিনি নগাঁও অহা নাই কেতিয়াও তেওঁলোকৰ কাৰণে দেখুৱাইছোঁ নগাঁৱত এতিয়া বৰ্তমান কেইবাখনো শ্বপিং মল হ'ল ষ্টাইল ষ্টাইল বজাৰ তাৰপাছত হৈ গ'ল ৰিলায়েন্স ট্ৰেণ্ড চিটিলে এখন আছিলে চিটিলে এখন বন্ধ হ'ল আৰু সিফালেও দুখন আছে আহি পালে অডিডি চিনেমা হল অডিডি চিনেমা হলটো বৰ্তমান ভাঙিবলৈ হ'ল এইটো বৰ্তমান ৰংঘৰত আমাৰ চিনেমা হল এতিয়া এটাই আছে কৃষ্ণা চিনেমা হল এইটো আহি পালোহি গণেশ মন্দিৰ গীতাচালি এইখন আছে ৰিলায়েন্স ট্ৰেণ্ড এইখন ৰিলায়েন্স ট্ৰেণ্ড আহি পালোহি পানীগাঁও চাৰিআলি এতিয়া ৰখিব লগা নহ'ল তেখেতে যাব দিলেই আহি গ'লোঁ মোৰ যদি আগৰ মটৰ ব্লগিং চাইছিলে তেনেহ'লে থাকে ৰাস্তা পদূলি এনেকুৱা নাছিলে তেখেতে মাজত এতিয়া পূৰা ডিভাইডাৰ বনাই দিয়া হ'ল
যদিও ডিভাইডার বনা দিলে রাস্তাটো অলপ বহল লাগিছে আসলে আহি পালে ভি মার্ট দেপা আমি ডিমোগুৰি চাৰিআলি এইটো হৈছে ইয়ামাহা ডিলাৰ তাৰ কাষতে আছে কমাৰ্চ কলেজ তাৰ কাষতে আছে পলিউচন চেক কৰিব আহিব আপুনি গাড়ী পলিউচন চেক কৰা কিবা এটা আছে এতিয়া ডিমোগুৰি এটা আছে বিশেষকৈ এটা কৰিব আছে যান বাহন প্ৰদূষণ পৰীক্ষণ কেন্দ্ৰ বহুতে সোধে যান বাহন পৰীক্ষণ কেন্দ্ৰ ক'ত হে নগাঁৱত আচলতে ডিব্ৰুগড়ত এটা আছে এটা আপোনাক সুধি সুধি আছে ৰয়েল এনফিল্ড ডিলাৰ ওচৰতে মই আচলতে যোৱা মটৰ ব্লগিঙত যোনফালে আহিছিলোঁ সেইফালে আহিব চেষ্টা কৰিছোঁ কিয়নো যেতিয়া ৰাস্তা পদূলি আৰু এতিয়া ৰাস্তা পদূলি মানে পাৰ্থক্য দেখুৱাব চেষ্টা কৰিছোঁ মই এইফালে যোৱাবাৰ ৰাস্তা এইফালে যেতিয়া আহিছিলোঁ মই ৰাস্তা পদূলি বেয়া আছিলে তেতিয়া দেখিছে পূৰা খনখনীয়া ৰাস্তা পুনৰ ডাম্পাৰে লগাই দিলে জাম আহি গ'লোঁ ফাঁকে ফাঁকে ওলাই চলে ৰাস্তাটো কোনফালে কৈছে নাজানো দেই এতিয়া আমি সোমাম লেফ্ট ছাইডে এইটো আছে নগাঁও পলিটেকনিক ৰোড মই যোৱাবাৰ এইফালেই আহিছিলোঁ ভাইটিয়ে পলিটেকনিক গোটেইখিনি দেখাইছিলোঁ আৰু এইবাৰো দেখাব চেষ্টা কৰিম এই আমি আহি পালোঁহি নগাঁৱৰ পলিটেকনিক এইখন নগাঁও পলিটেকনিকৰ এইটো গেট আমি এতিয়া ওলাই চাই দি আহিছোঁ পানীগাঁও ছোৱালী পালোঁহি দেখিছে আমাদের আমলাপতি রাস্তা কি ধুনিয়া হয়ে গেল আজি এবছৰ দুবছৰ আগৰ নগাঁও ৰাস্তাৰ আজি নগাঁও ৰাস্তা পদূলিৰ মাজত আচলতে আকাশ পাতাল পাৰ্থক্য আহি গ'লো নগাঁও আমলাপতি এইখন আছে দৰ্শন স্কুলৰ খেলপথাৰ আমি কওঁ গৰু ফিল্ড ইয়াতেও বিভিন্ন সাংস্কৃতিক অনুষ্ঠান পতা হয় আগতে ইয়াতে বৰদৈচিলাও হৈছিলে যোৱাবাৰটো হোৱা নাই সাংস্কৃতিক অনুষ্ঠান কিবা চাগে নিশ্চয় হ'ব বৰদৈচিলা এইটো আছে আমাৰ নগাঁৱৰ কংগ্ৰেছ অফিচ সন্মুখত দৰ্শন স্কুল এইফালে আমাৰ নগাঁৱত এখন পাৰ্কো আছে এইখন আছে মাৰাৰ পাৰ্ক এইফালে আমি মাৰাৰ পাৰ্কত এদিন আহিম আচলতে এই মাৰাৰ পাৰ্কৰ লগত বহুত স্মৃতি জড়িত হৈ আছে মই চাগে আগৰ মোৰ আগৰ ভিতৰত কৈছিলোঁ মই কিয়নো আগতে আই টি আই পঢ়িছিলোঁ ইনফৰ্মেশ্যন টেকনলজি যেতিয়া আমাৰ আই টি আইত আমাৰ অফ ক্লাছ থাকে তেতিয়া আমি আহি পেলাই এই মাৰাৰ পাৰ্কতে পঢ়ি আছিলোঁ তেতিয়া মাৰ পাখন আছিলে ইমান সৰুকৈ বনোৱা নাছিলে ৱালবোৰ ভঙা আছিলে আমি ৱাল পাৰ হৈ আহি পেলাই বহোঁ তাহলে সেইবোৰ দিন আজিকালি পাবলৈ নাই এইফালে লংকা ডবকা এইটো ৰাস্তা গৈছে আমি এতিয়া আৰু টাউনৰ মাজৰ টাউনৰ বাহিৰলৈ নোলাওঁ এতিয়া আকৌ পুনৰ টাউনৰ মাজলৈ সোমাই আহি গ'লোঁ ঔ আকৌ লাগিল জাম এতিয়া আহি গ'লোঁ আমি ইয়াত পুলিচ ৰিজাৰ্ভৰ ৰাস্তাটোত আচলতে চিধা ৰাস্তা যিটো এইফালে এটা উদ্দেশ্য সেইটোৱেই
Actually, ya tar ekhon dolong hoyeche, ekhon dolong hoyeche. Ei dolong khone dekhabo aitu. Ekhon eta bhuya puri dolong. Halo, ikan dalam hawa pohon kuda itu. Bete pura itu saja. Itu baru apa? Itu baru aja pergi. Apa dia? Apa nama? Ibu bola. Apa? Paling kuda ibu bola. Dia bola bete aja pergi. Kalau itu rasa dia zaman apa ke? Hai, kalau ini Naga TVS dealer, Vinayak TVS. Kamu kalau saya Toyota dealer. Hai, itu rasa KTM. Kalau pun agak apa dekoya nu, dekis ya, hati babu. Padahal ini kejar tak kuli le, hati babu dekile asal le rasa kopol hoy. Hai, kalau ini Nova Radio Center. Asalnya, kami ini putih kereta kalau di situ rasna ase. Ya, tapi yang bod, bike bod dealer kami itu saja ase. Bike, hop, kari hop. Lihat kepada, oh ya ase. Meeting ase, BJP. Kota dealer. Asalnya mau ikut sendiri kerja pilot ya. Bener aja kalau mah law kalau jadi file. Ini file ya ada karena apa? Karena ini file ya kan untuk dalam misalnya alat dina kota. Kalau dalam kan agaknya kasar sih le, boleh loh kubidai pelihara hote, di pelihara mana le pakai dalam, jadi ikon dalam ini kau dekat di masjid dia. Ikon asalnya mana law college no gang. Ini konsep amar ya, lokal itu dolong. Ini dolong aku tu ya, kaya berat saya kasih le. Kait itu nazar, baik aku dukan kos kos kamu ikda he. Ya, amizam, ini paling ni. Jadi saya mana normal, kogan mohon sokong lagi ho. Ada video hangat ke negara kan, hoi dek. Asal dari golu, di Bangla. Saya kah hodiah saya mana Nogar, Target House. Sasa, dekat jai. Kami ahi golok dia, amar Nogar ACC, ACC office. Jadi ACC itu saya background asal tu. Jadi hotel start.
আপুনি যদি এখনি জায়গালে আহে তেতিয়া ভাতৰ কাৰণে চিন্তা কৰিব নালাগে। বেলেগত যোৱাৰ প্ৰয়োজন নাই, যদি আপুনি এচি চেলে আহি যায় তেন্তে আপুনি ভাত খাবৰ কাৰণে আৰু চিন্তা কৰিব নালাগে। এতিয়া আমি পাম আমাৰ ঐতিহ্যমণ্ডিত লাভাৰ ব্ৰিজ। লাভাৰ ব্ৰিজ দি গৈ পেলাই আমাৰ যিটো নতুনকৈ হৈ গ'ল ৰাস্তাৰ ৰূপহী নগাঁওটো নলতলি যিটো ৰাস্তা হৈ গ'ল ৰাস্তা অলপ দেখাব চেষ্টা কৰিম। এতিয়া যাম ৰাইট চাইডে, ৰাইট চাইডে গৈ মেইন ৰাস্তাত উঠিমগৈ। আজি ব্লগটো অলপ দীঘলেই হ'ব যিহেতু মটৰ ব্লগিং আৰু গোটেই নগাঁওখন অলপ প্ৰায় দেখাব চেষ্টা কৰিছোঁ। এইকেইটা নগাঁও ৰাস্তা পদূলি আইডত পলহ মজা ভিউ এটা আহিছে। এই আমি আহি পাই গ'লো মেইন ৰোড, এইটো ৰাস্তা দি ডাইৰেক্ট আপুনি গুৱাহাটী নাৰায়ণগীৰ পৰা একেল নলতলি ওলাব পাৰিব। কি মজার রাস্তা, খালি যদি এটা মোটো ব্লক তার দ্বারা মানে আজ নগাঁও টাউনখনের রাস্তা পদূলি হলে অল্প দেখার চেষ্টা করলো কি আমার নগাঁও পদূলি নগাঁওখন উন্নত হল। ব্লকটো আর বেশি দীঘল নকরো, নগাঁও শহরখন প্রায় দেখার চেষ্টা করলো। নগাঁও রাস্তা পদূলি বহুত আগত থেকে উন্নত হয়ে গেল। আসলে মই যিটো মাউণ্ট কিনিছিলোঁ বেগত লগা তাৰ টেষ্টটো হৈ গ'ল। আপোনালোকে ভিডিঅ' কোৱালিটি কেনেকুৱা পাইছে মোক জনাব, লগতে চাউণ্ড কোৱালিটিও কেনেকুৱা পাইছে জনাব। ফ্ৰেণ্ডছ, আহি ঘৰ পালোহি। আচলতে স্বপ্নাৰ পিছতে বহুত দেৰি হৈ গ'ল, তাত প্ৰায় এঘণ্টামান বহিলোঁ। ষ্টিকাৰকেইটাত আহি পোৱা নাছিলে বোলে, অৱশেষত ষ্টিকাৰকেইটাত দিলে। দেখিছে এইকেইটা ষ্টিকাৰকেইটা দীপাংকৰ টুৱৰ। ইয়াৰপৰা দুটা অৱশ্যে কাটিলোৱে মই, দুটা কাটি মোৰ বাইকখন এটা আগফালে এটা পিছফালে লগাই দিলোঁ আৰু বাকীখিনিটা ঔষধ লগাম। আচলতে আজি মটৰ ব্লগ এটা কৰোঁতে এটা ভুল হৈ গ'ল, মোৰ যিটো একশ্যন কেমেৰা আছিলে তাত মই যিটো ইয়াৰ অপশ্যন থাকে অন কৰিব পাৰি গ'লোঁ, সেইকাৰণে দেখিছিলোঁ ভিডিঅ'টো পূৰা চেক হৈ থাকিলে। আৰু লগতে যিটো ছাউণ্ড কোৱালিটি শুনিলে, ছাউণ্ড কোৱালিটিটো অকল কেমেৰাটোৰ অকল ইণ্টাৰনেল মাইক দি শুনিলে, মই তাত কোনো এক্সটাৰনেল মাইক ব্যৱহাৰ কৰা নাই। আশা কৰোঁ ভিডিঅ' চাই নিশ্চয় ভাল পালে। যদি ভিডিঅ' চাই ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। মোৰ চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু চাইডৰ ঘণ্টা বটন টিপি নটিফিকেশ্যন অল কৰি ল'ব, যাতে মই এতিয়া প্ৰতিটো ভিডিঅ'ৰ আপোনালোকে নটিফিকেশ্যন পোনপ্ৰথমে পাই যায়। তেন্তে আজিলৈ আহিছোঁ, জয় আয়।